হ্যালো গাইস, আজি রাতে যাতে যাম, এখন বাস দেখিছা, আমি ৰাতে যাম, তৎক্ষণাত যাব লগা হৈ গ'ল। আৰু ক'ত যাম কি কৰিম গোটেইখিনি কৈ আছোঁ, আৰু এইফালে পুৰা চাৰ্জিং টাৰ্জিং লগাই লৈছোঁ। তো বাটত যাওঁতে কৈ যাম, এইফালে বাছৰ ওপৰত শ্লিপাৰ টিকেট পিন্ধা আছে যে মই চব দেখাই গৈ আছোঁ, তো গৈ থাকা মোৰ লগত। এণ্ড ফাইনেলি গাইজ, এনেকৈ আমি ৰাতি আহি আহি গুৱাহাটী পাই গ'লোহি। তো ইয়াৰ পৰা ক'ত যাম কিয় যাম গোটেইখিনি মই তোমালোকক কৈ আছোঁ। আৰু ওপৰত এফালে আছে, তেওঁ শুয়ে আছে, উঠাই নাই তেওঁ মোৰ ফ্ৰেণ্ডছত। আৰু আহি আমি পাই গ'লোহি আই এছ বি টি গুৱাহাটী, মুখাত ধুই কৰি ইয়াত যাব লাগিব জেগাত। আৰু বহুত ভোক লাগিছে, ব্ৰেকফাষ্টটো কৰাই নাই, তো ব্ৰেকফাষ্টৰ কাৰণে কফি খাম। আৰু এইফালে আছে টিকেট কাউণ্টাৰ গোটেইখিনি, কফি খাই কৰি লৈ ৰুটি চুটি খাম। আৰু এনেকৈ ব্ৰেকফাষ্টটো জাষ্ট সৰুকৈ কৰি আমি যাম শ্বিলং। তো কিয় যাম সেইখিনিও কৈ যাম পাছত, তো গৈ থকা মোৰ লগত ব্লগটোত লগে লাগে। পেট্ৰল ভৰাই ল'লোঁ, পেট্ৰল বহুত ভৰাই দেই, 10,000 টকা, 10,000 এমাহ চলিব পাৰিম। বাইদাৱে আমি উইণ্ড' ছিটত বহি ল'লোঁ। আৰু এনেকৈ আহি আহিলো পাই গ'লে তাত টোল গেট, তো টোল গেটত ৰখিছোঁ, টোল গেটত পইচা দিছে। আৰু এইফালে দি যাম শ্বিলং। চব কথা বাদ দিয়া, ইয়াত এটা চাবলগীয়া কথা দেখিছানে, দেখিছানে ওমেন, ওমেন বুলি কৈ চাহকাপ খাই হাঁহিলেই নহ'ব, ওমেনৰ বহুত পাৱাৰ আছে, এইটো সঁচা কথা। ইয়াত চব টোল গেটত ওমেন, ইফালে দেখিছোঁ ওমেন, ইফালে দেখিছোঁ ওমেন, লেডিজ প্ৰাউড অফ ইউ। তো এখন এখনকৈ কাটি আমি পাৰ হৈ যাম এতিয়া। তো মই যাম শ্বিলং একচুৱেলি, মোৰ তাত কাম আছে, তো কি কাম সেইখিনি এতিয়া নকওঁ। তো গৈ থাকা মোৰ লগত বনি বনি, আৰু ভিউ চোৱা ৰে, ৰাস্তাৰ ভিউ চোৱা, কি জবৰদস্ত ভিউ, উফ। আৰু এনেকৈ শুই শুই আহি আকৌ এটা পাই গ'লোঁ টোল গেট। আৰু খোৱাৰ পৰা খাই দিলে এটা পোৱালি, মাত শুনি চাই এনেকুৱা চিঞৰি চিঞৰি কান্দি আছে। আৰু অৱশেষত পোৱালিটো মনে মনে থাকিলগৈ আৰু দেই। আৰু বাকী ইয়াত চবেই জল বিসৰ্জন দি লৈছে, তো আমি ইয়াতে ৰখিছোঁ, বহুত দূৰ আহিলোঁ, আহি ইয়াতে অলপ ৰখিছোঁ। তো অলপমান পেট খালী কৰি আকৌ যাব লাগিব এইফালে ৰাস্তাৰে। তো গৈ থাকা, আৰু বেছি দূৰ নাই, পামগৈ আৰু। আৰু ফাইনেলি বহুত দূৰ অহাৰ পিছত আমাক পাইছোঁ এখন হোটেল। তো হোটেলখনত ৰখাইছে, বাছখনত বহুত বাৰ কৈ আছে যে হোটেলত ৰখোৱা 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 নাইকিয়া, তথাপিও এখন হোটেলত ৰখালে, তো ইয়াতে খাই কৰি লওঁ, তো চাই লওঁ আগত। আৰু সেনেকৈ পেট পূজা কৰিলোঁ, কৰি এতিয়া ওলাই আহিলোঁ। আৰু বেছি দূৰ নাইকিয়া, ইয়াৰ পৰা প্ৰায় 20 কিলোমিটাৰমান হ'ব, দূৰ আছে বাৰু, তথাপিও বেছি দূৰ নাই বুলি কৈছোঁ আহাত থাকি। আৰু বহুত দূৰ সোমাই আহিব লগা হৈ গৈছে, এণ্ড আৰু এইখিনি গৈ লওঁ। বিশেষকৈ এইখিনি জাম বহুত লাগিছে, কাৰণ ৰাস্তাটো বহুত সৰু হয়, আৰু বেক চাইডে দেখিছা, আৰু ইয়াত গাড়ীবোৰ মানে বহুত জৰহং মৰহং সোমোৱাই দিয়ে যেনিয়ে তেনিয়ে, বহুত অদ্ভুত টাইপৰ মানে মানুহ, পাৰ্কিঙৰ কোনো ভেলুৱে নাই। টেক্সি গাড়ী লৈ যাম শ্বিলঙত, বাৰু এতিয়া মই কামত আহিছোঁ কাৰণে টেক্সি গাড়ী লৈ নাযাওঁ, নেক্সট টাইম আহিলে যাম নিশ্চয়, যাম নিশ্চয়। আৰু এইখন চোৱা, বহুত পুৰণা দিনত ঘপককৈ ক্লিপটো লৈছোঁ, এই গাড়ীখন চোৱা এই কেনেকুৱা, মানে এখন আমি একদম বাচ্চা বাচ্চা থাকোঁতেই বৈ দেখা, মানে যেতিয়া আগতে গাড়ী মানে ৰাস্তাৰ কাম কৰে তেতিয়া এনেকুৱা গাড়ীবোৰ দেখিছিলোঁ এখন ট্ৰাক, আৰু ট্ৰাকখনৰ শক্তিমান। Thank you.
খাতাৰনাক জেগাত পৰিছেৰে আজি আমাৰ ডিউটি। ভিউ পইণ্টটো মানে একদম বহুত খাতাৰনাক হয় ইয়াত, একচুৱেলি ফিল নহয় বাট ফিলৰ নিচিনা ফিলটো আহিছে, মানে গ্ৰাউণ্ড নহয় পাহাৰ এৰিয়া কিন্তু গ্ৰাউণ্ড টাইপৰ, মানে ইয়াত ডাঙৰ গছ বুলিবলৈ সেনেকৈ নাইকিয়া, এইফালে আছে অলপ কিন্তু এইখিনিত গছবোৰ নাইকিয়া, এফালে নাই সেইফালে নাই। কাইলৈ আৰু ভালকৈ দেখাম ভ্লগটোত, ড্ৰোন টিমে ড্ৰোন উৰাই আছে। চ' আই ফাইনেলি আবেলি হৈ গ'লগৈ আৰু, এইবোৰ ফ্লেক্সি লগাই লগাই আহি আমি এতিয়া আহি গৈছোঁ এইটো গছ এজোপাৰ তলত, এইজোপা গছজোপাৰ মজা হ'ব। খ্ৰীষ্টমাছ ট্ৰি নেকি ন, নহ'বও পাই নাজানো আৰু, বাকী ফটো উঠিম এতিয়া ইয়াত। আমাৰ এইফালে আমাৰ চাহ উঠি গৈছিলে, উঠা উঠা উঠা, ত' ফটো দুখনমান তুলি লওঁ, ইনষ্টাত দি আছোঁ। চ' গাইজ ফাইনেলি আমি আহি গ'লোঁ কমপ্লিটলি, এতিয়া ৰুমত পাই গ'লোহি, একদম কালিৰ পৰা ভাগৰে ভাগৰে আহি ৰুমত এতিয়া সোমাইছোঁ। ত' গা পা ধুই ল'লোঁ, এণ্ড আমাৰ ৰুমটো হৈ গ'ল মানে বেগ চেনিজাৰ টিভিটো আছে, আৰু বেড দুখন আমি কম্প্ৰমাইজ কৰিব লগা হৈছে, একচুৱেলি দুজনৰ কাৰণে আছিলে, আমি তিনিজন আহি গ'লোঁ। চ' এনেকৈ আৰু থাকিম, ৰাতি এনেকৈ থাকিম, আকৌ মৰ্ণিং আছে কাম, তো তাত যাব লাগিব। এণ্ড কাইলৈ ভিউ দেখাম তোমালোকক, কাইলৈ বহুত ধুনীয়া ধুনীয়া জেগা আছে সেইখিনিও দেখাম, আৰু মোৰ লগত আছে এইফালে হিৰক, এই হিৰক তো ঠিক আছে, আজিলৈ বাই বাই, এণ্ড কাইলৈ দেখাম জেগা, কেম্পাছখিনিও দেখাই দিম কাইলৈ, তো কাইলৈ আকৌ লগত লগ পাই আছোঁ, তো আজিলৈ বাই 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 বাই।